So good morning বন্ধু বান্ধৱীসকল পুনৰ স্বাগতম জনাইছো মোৰ বেক এটা ভিডিঅ'লৈ সো বন্ধু বান্ধৱীসকল যোৱা ভিডিঅ'টো কৈছিলো মই যেন তোমালোকক কি আমাৰ অহা 20 তাৰিখে আমাৰ ভিআইপি ট্ৰেনিং হ'বলৈ গৈ আছে ৰাইট সো মই আজি এইটো ক'ব লাইছো যে তোমালোকৰ ভিআইপি ট্ৰেনিং যখন হ'বলৈ গৈ আছে ফাৰ্স্ট টাইম আমাৰ লখিমপুৰ হ'বলৈ গৈ আছে সো তোমালোকে এই ট্ৰেনিংখন যাতে মিছ নকৰা ওকে ফাৰ্স্ট অফ অল কথা কি কাৰণে এই ট্ৰেনিংখনক ক'ব গ'লে বহুত তোমালোকে নজনা কথা জানিব পাৰিবা ফাৰ্স্ট ঠিক আছে আৰু তোমালোকৰ জীৱনত সাকসেস হৈ যাব পাৰিবা আৰু সফল হৈ যাব পাৰিবা কেনেকৈ হ'ব পাৰিবা তেতিয়া তোমালোকে ট্ৰেনিংখনত আহিলে অলৰেডি বুজি পাই যাবা ঠিক আছে আৰু তোমালোকে যদি আমাৰ টিম আছাম ইউনিটিৰ লগত যদি বিজনেছ কৰিব বুলি ভাবা তেতিয়া নম্বৰ দি থোৱা আছে অলৰেডি অসমত জবাই ফোন নকৰে কিয় তোমালোকে আমাৰ লগত বিজনেছ কৰিব পাৰিবা ঠিক আছে সো লাষ্ট বাট নট দা লিষ্ট এটো হৈছে যে মই তোমাক আজি ভিডিঅ'টো এটোৱে নহৈছো যে এটো কাৰণে আনিছো যাতে আৰু বেছি দিন নাই ধৰি লোৱা 7 দিন 8 দিন এনেকুৱা আছে হয় না সো 7 দিন 8 দিনৰ ভিতৰত তোমালোকে ইউটিউবৰ পৰা তোমালোকে কন্টাক্ট কৰিব পাৰা যিমানে কন্টাক্ট কৰা সো তোমালোকৰ কাৰণে এটা ডিসকাউন্ট দি থোৱা আছে যে কিমান কৈছিলো 360 টকা তোমালোকৰ টিকেট প্ৰাইস ৰাইট বাট তোমালোকে যদি 300 টকা দি দিয়া বাকি তোমালোকে 60 रुपीस নিদিলে হ'ব তোমালোকে ইউটিউবৰ পৰা যদি তোমালোকে ফোন কৰা 300 টকা দি তোমালোকে অলৰেডি টিকেট ভিআইপি যিমানখিনি যোৱা ভিডিঅ দেখুৱা আছিল সব বস্তু তোমালোকে পাই যাবা ঠিক আছে হেতু অকল তোমালোকক অফাৰ দিছো যোনবোৰ ইউটিউবৰ পৰা মানুহ আহিব কিন্তু আমাৰ যোনবোৰ বিজনেছ ট্ৰেনাৰ বা যোনবোৰ বিজনেছত সোমাই আছে বৰ্তমান সো হেতলে 360 টকাই হয় টিকেট ঠিক আছে সো হেতি 360 টকা দিয়ে টিকেট লৈছে টিকেট লোৱাৰ পিছত তোমালোকৰ বিজনেছত বুক পাইছে যেনেকৈ যোৱা ভিডিঅ দেখাইছিলো সেকেন্ড তাৰ কাৰণে নিজৰ বিজনেছ ভ্যালু যোনটো পিবি বুলি কয় ন সো 5 পিবি পাইছে সো তেনেকুৱা ঠিক আছে তোমালোকে যেতিয়া টিকেট লবা সো তোমালোকেও তেনেকৈ পিবি পাবা ওকে তোমাৰ নিজৰ বিজনেছ আইডি থাকিব তুমি বিজনেছটো মানে কি যোনটো এপছ হয় আমাৰ ভেষ্টিজ ডাইৰেক্ট সেলিং ইণ্ডিয়া সো হেতু ইনষ্টল কৰি লবা প্লে ষ্টৰত গৈ ইনষ্টল কৰি ল'ব পাৰা বা মই তোমাক লিংকও পঠাই দিম হেতুটো তোমালোকে ইনষ্টল কৰি ল'ব পাৰা তোমালোকৰ কথা ঠিক আছে যদি তোমালোকে ভাবা আহো বুলি তেতিয়াহলে কন্টাক্ট কৰা সো আজি হেতু কাৰণে ভিডিঅ অনা আছে বেছি দীঘল কৰা নাই সো দি তোমালোকে ভিডিঅ চাই মানে কি ভিডিঅ নহয় ইনফৰমেশন চাই যদি ভাল পাইছে তেতিয়াহলে প্লিজ লাইক কমেন্ট শেয়াৰ কৰি দিবা আৰু বাট লাষ্ট নট দা লিষ্ট হেতু হৈছে যে তোমালোকে যদি জীৱনটো উন্নতি কৰিব মন আছে কিবা নহয় কিবা কৰিব মন আছে হয় নাই তেতিয়াহলে তোমালোকে বিজনেছত আহিব লাগে ঠিক আছে বিজনেছ লাইনৰ এতিয়া সাপোজ মই কথা এটা কৈছো তোমালোকে কি 60 বছৰ যদি জীৱনটো যদি জিয়াই আছা তেতিয়াহলে কি 60 বছৰ তুমি কাম কৰি থাকিম বুলি ভাবিছা নেকি এনজয় নকৰিবা নেকি জীৱনটো তোমালোকে এই বিজনেছটোত কি হয় ইয়াত তোমালোকৰ ধৰিলে মোৰ বয়স মানে কি 60 বছৰলৈকে মই জিয়াই থাকিম ইয়াত মই অকল 5 বছৰ ভালদৰে কাম কৰিম পুৰা ফুল ফোকাস দি ঠিক আছে আৰু বাকি যোনটো বছৰ আছে মোৰ কিমান 55 হনে সো 55 বছৰ মই আৰামত কি কৰি থাকিম এনজয় কৰি থাকিম কিন্তু আমাৰ অসমৰ মানুহৰ মাইন্ডসেটটো বেলেগ কি হৈ থাকে যিমান বছৰ জিয়াই থাকিব হিমান বছৰ কাম কৰি থাকিব এক্টিভ ইনকামত থাকে কেতিয়াও পেসিভ ইনকামত নাযায় সো এক্টিভ ইনকামত থাকিব লাগে সদায় পেসিভ ইনকামত যাব মানে কি যাব লাগে সো এক্টিভ ইনকাম আৰু পেসিভ ইনকাম কি হেতু ভিডিঅ মই তোমালোকক জলদি এটা ধুনিয়াকে বনাই দিম ঠিক আছে এক্টিভ ইনকামত কিয় থাকিব নালাগে পেসিভ ইনকামত কিয় লাগে সো বন্ধু বান্ধৱীসকল আজি ইমানে যদি ভিডিঅ চাই ভাল পালে তেন্তে প্লিজ লাইক কমেন্ট শেয়াৰ কৰি দিবা Believe in yourself and